আজি ডিমা হাসাও স্বায়ত্তশাসিত পরিষদৰ ভোট গণনা পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে ভোট গণনা প্ৰক্ৰিয়া এটা সমষ্টিত কংগ্ৰেছে অগ্ৰগতি লাভ কৰাৰ বিপৰীতে দুটা সমষ্টিত জয়লাভ বিজেপি প্ৰাৰ্থী হাফলং আৰু বৰাইল সমষ্টিত বিজেপি প্ৰাৰ্থীৰ জয়লাভ জাতিংগা সমষ্টিত আগবাঢ়ি আছে কংগ্ৰেছৰ প্ৰাৰ্থী ৰেবিয়া সায়েং সাই মাহুৰ সমষ্টিতো বিজেপি প্ৰাৰ্থীৰ জয় হৈছে আৰু এই মুহূৰ্তত পুনপটীয়া সম্প্ৰচাৰ লৈ যাব বিচাৰিছোঁ ভোট গণনা প্ৰক্ৰিয়াৰ মাজলৈ যিহেতু ভোট গণনা প্ৰক্ৰিয়া চলি আছে পুৱা 8 বজাৰ পৰা সঞ্জু বৰা আপোনাক আমি লাইভত পাইছোঁ এই মুহূৰ্তত আৰু দেখিবলৈ পোৱা গৈছে যে এই নিৰ্বাচন যেতিয়া অনুষ্ঠিত হৈছিল শান্তিপূৰ্ণভাৱে হৈ গৈছে বৰ্তমান সময়ছোৱাত কেইবা ঘণ্টা অতিক্ৰম কৰিছে ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ এই মুহূৰ্তলৈকে যিসমূহ আপডেট আছে সেইসমূহৰ বিষয়ে আপোনাৰ জৰিয়তে জানিব বিচাৰিম হয় কমিউন ইতিমধ্যে চাৰিটা সমষ্টিৰ ভোট গণনা সম্পূৰ্ণ হৈছে আৰু চাৰিটা সমষ্টিতে বিজেপিয়ে শেষ হাঁহি মাৰিছে হাফলং সমষ্টিত দম্পাইদন থাউছেন জাতিংগা সমষ্টিত ফ্লেমিং ৰূপসী আৰু মাহুৰ সমষ্টিত প্ৰবিতা জহৰী বৰাইল সমষ্টিত এন লিয়েংথাং গোটেইকেইজন বিজেপিৰ প্ৰাৰ্থীয়ে ইতিমধ্যে বিজয়ী হৈছে আৰু যিটো জাতিংগা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে যথেষ্ট প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল নিৰ্দলীয় প্ৰাৰ্থীগৰাকীও প্ৰতিদ্বন্দ্বিতাত আহিছিল কিন্তু শেষ মুহূৰ্তত 31টা ভোটত বিজেপি প্ৰাৰ্থীগৰাকীয়ে হাঁহি মাৰিবলৈ শেষ হাঁহি মাৰিবলৈ সক্ষম হৈছে আৰু ইতিমধ্যে অন্য 7টা সমষ্টিত ভোট গণনা পুনৰ আৰম্ভ হ'বলৈ গৈ আছে হামৰুম সমষ্টি লাইচং সমষ্টি ডাউটুহাজা ৱাজাও কালাচান লাংটিং আৰু জিনাম সমষ্টি এইকেইটা সমষ্টিত ভোট গণনা আৰম্ভ হৈছে আৰু বিজেপি দলৰ ইতিমধ্যে 6গৰাকী প্ৰাৰ্থীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছিল আৰু আজি যি 22টা সমষ্টিত ভোট গণনা চলিছে তাৰে 4টা সমষ্টিত বিজেপি প্ৰাৰ্থী বিজয়ী হৈছে মানে বিজেপিৰ খাতাত এতিয়া তেওঁলোকৰ 6-4-10টা তেওঁলোকে ইতিমধ্যে বিজয়ী হৈছে আৰু সেইকাৰণে বিজেপি দলৰ যে চৰকাৰ হ'ব সেইটো নিশ্চিত আৰু অন্য সমষ্টিবিলাকৰ যেতিয়া ভোট গণনা আৰম্ভ হৈছে এতিয়া 7টা সমষ্টিত আৰু অন্য কেইটাবাও সমষ্টি আছে আমি অথনিও লাইভত দেখুৱাইছিলোঁ ডিমা হাসাও স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য দেৱলাল গাৰলুচাই কৈছিল যে তেওঁলোকে 22টা সমষ্টিৰ ভিতৰত 18টা বা 20টা সমষ্টি তেওঁলোকে বিজয়ী হ'ব দুটা সমষ্টিত তেওঁৰ সন্দেহ আছে যে দুটা সমষ্টিত আমি হয়তো বিজয়ী নহ'ম কিন্তু যি ট্ৰেণ্ড দেখা গৈছে এতিয়ালৈকে যে বিজেপিয়ে দলে যে ডিমা হাসাও স্বায়ত্তশাসিত পৰিষদ গঠন কৰিব তাত কোনো সন্দেহ নাই আৰু এটা কথা দেখা গৈছে যে আপে কেইবাগৰাকীও প্ৰাৰ্থী দিছিল আপ কোনো প্ৰতিদ্বন্দ্বিতাত অহা নাই কোনো সমষ্টিত ঠিক একেদৰে টি এম চিয়ে কিন্তু কেইবাটাও সমষ্টিত প্ৰতিদ্বন্দ্বিতাত আহিছে আমি দেখিছোঁ সমৰ্থকবিলাক ইয়াত আহিছে সকলোৱে বিজেপি সমৰ্থক আৰু বিজেপিৰ সমৰ্থকে তেওঁলোকে জিন্দাবাদ ধ্বনি দিছে যে বিজেপিৰ 4গৰাকী প্ৰাৰ্থী ইতিমধ্যে বিজয়ী হৈছে যিহেতু আৰু আমি অন্য যিকেইগৰাকী প্ৰাৰ্থী ইতিমধ্যে বিজয়ী হৈছে তেওঁলোকৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিছিলোঁ দম্পাইনন থাউছেন যিগৰাকী হাফলং সমষ্টিৰ সন্মানীয় হাফলং সমষ্টিৰ পৰা তেওঁ বিজয়ী হৈছে তেওঁ কৈছিলে যে তেওঁ বিজয়ী হৈছে আৰু তেওঁ কাৰ্যবাহী সদস্য পাবলৈ আশা কৰে গতিকে আমি দেখিছোঁ তেওঁলোকে ফুলৰ থোৰা লৈ ৰৈ আছেহি যে তেওঁলোকৰ প্ৰাৰ্থীক জয়ী হৈছে যোনজন তেওঁলোকক আদৰণি জনাবলৈ ইয়াত ৰৈ আছেহি বহুত আচ্ছা লগা বিজেপি দম্পাইনন থাউছেন কেণ্ডিডেট হয় বহুত খুচি লগা হাম লোক হাফলং কা কেণ্ডিডেট জিত গিয়া আচ্ছা লাগ গিয়া দম্পাইনন থাউছেন কো লগাই দিগা এইটো আচ্ছা লগাই দিগা ও হাফলং সে হুমে আর হাম লোক কা কেণ্ডিডেট দম্পাইনন থাউছেন জি উসকে লিয়ে হাম লোক জিতাইয়া আসমি বহুত খুশি হুয়া ইসলিয়ে উসকে লিয়ে হাম লোক কা মহিলা তরফ সে মতলব পেলে স্টেট করনে কে লিয়ে গামছা লায়া হুম